যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2023 চনত হ'বলগীয়া মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিঅ'টো অতি প্ৰয়োজনীয়। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে এটা খবৰ প্ৰকাশ পাইছে, এইবাৰ পৰীক্ষাত 1 নম্বৰৰ প্ৰশ্ন থাকিব 45টা। এই 1 নম্বৰৰ প্ৰশ্নবোৰ কেনেকুৱা ধৰণৰ আহিব এই বিষয়ে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাই কি কৈছে আপোনালোকক শুনাব বিচাৰিছোঁ। মাল্টিপুল চইচ থাকিব, তাৰপিছত ফিল ইন দ্য গেপছ থাকিব, খালী ঠাই পূৰণ কৰা, তাৰপিছত ট্ৰু ফলছ থাকিব পাৰে, তাৰপিছত ধৰক ওৱান ৱৰ্ড আনচাৰ বা শ্বৰ্ট চেণ্টেঞ্চৰ আনচাৰ, তেনেকুৱা থাকিব পাৰে। গতিকে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাই কি কৈছে নিশ্চয় শুনিলে। তেখেতে কৈছে খালী ঠাই পূৰণ কৰা আহিব 1 নম্বৰৰ প্ৰশ্ন, সত্য অসত্য নাইবা ট্ৰু ফলছ আহিব 1 নম্বৰৰ প্ৰশ্ন, ওৱান ৱৰ্ড এনচাৰ নাইবা এটা চেণ্টেঞ্চত উত্তৰ লিখা আহিব পাৰে 1 নম্বৰ প্ৰশ্ন, নাইবা আহিব মাল্টিপুল চইচ প্ৰশ্ন। এনেকুৱা ধৰণৰ 1 নম্বৰৰ প্ৰশ্ন এইবাৰ পৰীক্ষাত আহিব। 2023 চনত হ'বলগীয়া মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ বিষয়ে প্ৰতিটো মুহূৰ্তৰ খবৰ লাভ কৰিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, যাতে সঠিক সময়ত সঠিক তথ্যবোৰ লাভ কৰিব পাৰে।